हेलो एवरीवन, वेलकम टू मनामीज ब्लॉग्स एंड रेसिपीज। आज एक नतुन रेसिपी आपको मैं बनाय देखाम। हेतु रेसिपी ढेकिया शाकर रेसिपी। ढेकिया शाक आमी सकलोए खाय खूब भाल पाओ नहयने। आज ढेकिया शाक डिमर लगत बनाम। एतु रेसिपी आपनलोके प्रथमर पुरा शेषलैके साबो आरु केने पाले मोक जानाबो। एया मय एमुठी ढेकिया शाक लैछो। ढेकिया शाकखिनि धुनियाके धुइ थैछिलो मय। আৰু এতিয়া এইখিনি মই হাতেৰে এনেকৈ চিঙি লওঁ। ঢেকীয়া শাক সদায় হাতেৰে এনেকৈ চিঙি পেলাই ভাজিলে বেছি ভাল লাগে খাই। আৰু ঢেকীয়া শাকৰ যিখিনি টান ঠাৰি থাকিব সেইখিনি এৰুৱাই পেলাই পেলাই দিম। গোটেইখিনি ঢেকীয়া শাক মই এনেদৰে হাতেৰে চিঙি পেলাই সৰু সৰু কৰি ল'লোঁ। ঢেকীয়াৰ শাকৰ ভাজিখন বনাবলৈ এখন কেৰাহী গৰম হোৱাৰ পিছত ইয়াত মই দি দিছোঁ অলপমান মিঠাতেল। ইয়াত দুচামুচমান মই মিঠাতেল দিছোঁ। এয়া তেলখিনি গৰম হ'ল। তেলখিনি গৰম হোৱাৰ পিছত ইয়াত দি দিছোঁ মই দুটা পকা জলকীয়া আৰু দি দিছোঁ এটা পিঁয়াজ সৰু সৰুকৈ কাটি। আৰু পিঁয়াজ আৰু জলকীয়াখিনি ভালদৰে এতিয়া ভাজি লৈছোঁ 2-3 মিনিটৰ কাৰণে। এতিয়া ইয়াত দি দিছোঁ আধা চামুচতকৈ অকণমান কম হালধি আৰু আধা চামুচ নিমখ। নিমখ সোৱাদ অনুযায়ী দিব আপোনালোকে। আৰু এতিয়া গোটেইখিনি অকণমান সময় ভাজি লৈছোঁ। এতিয়া ইয়াত দি দিছোঁ ঢেকীয়া শাকখিনি। গোটেইখিনি ঢেকীয়া শাক দিয়াৰ পিছত গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ঢেকীয়া শাকখিনি মই 5 মিনিটমানৰ কাৰণে লো ফ্লেমত ঢাকি থৈ দিম। এয়া 5 মিনিটৰ পিছত চাওক ঢেকীয়া শাকখিনি ভালদৰে সিজি গ'ল। এতিয়া ঢেকীয়া শাকখিনি ছাইড কৰি দিছোঁ আৰু মাজতে অকণমান এনেদৰে জেগা উলিয়াই লৈছোঁ। এতিয়া মই ইয়াত দুটা ডিম এনেকৈ ভাঙি দি দিছোঁ। আৰু এতিয়া ডিম দুটা দিয়াৰ পিছত ঢেকীয়া শাকৰ লগত ডিমখিনি এনেদৰে ভালকৈ মিক্স কৰি লৈছোঁ। এয়া ঢেকীয়া শাক আৰু ডিমৰ টেষ্টি ভাজিখন ৰেডি হৈ গ'ল। এনেদৰে আপোনালোকেও ঢেকীয়া শাক আৰু ডিমৰ এই ভাজিখন বনাই খাবচোন। এই ভাজিখন খাবলৈ খুব ভাল লাগে। এনেদৰে আপোনালোকেও খাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাব। আজিৰ যদি এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলত যদি আপুনি নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। বেল আইকনটো ক্লিক কৰিলে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰিম তেতিয়াই আপোনালোকলৈ ন'টিফিকেশ্যন যাব আৰু লগে লগে আপোনালোকে ভিডিঅ'টো চাব পাৰিব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকক আকৌ লগ পাম। আজিৰ কাৰণে বাই বাই।